লগত থাকি মই এনেও ভাল পাওঁ। মই ঝুমকা কলাকেন্দ্ৰৰ সংগীতৰ দিশটো চাওঁ আৰু এই কৰ্মশালাত বিশেষকৈ মানে ৰঞ্জিত বৰ্মনে নাচৰ চেপ্টাৰটো চাইছে, মই মানে বিহু নামৰ পাঠখিনি সিহঁতক দিছোঁ। ল'ৰা ছোৱালীবিলাকৰ মাজত থাকি এনেও ভাল লাগে। আমাৰ কৰ্মশালাটোত আহি এইকেইদিন মই ইমানেই উৎফুল্লিত হৈছোঁ যে আৰু আশা ৰাখিছোঁ যে ঝুমকা কলাকেন্দ্ৰৰ ছাত্ৰ ছাত্ৰীসকলে নিজকে এগৰাকী বিহু কুঁৱৰী বা বিহু উপযোগী নাচনী কৰি তাৰপিছতে বিহু নাচনীয়ে নহয় বিহুৰ আমাৰ যিখিনি পৰম্পৰাগত বিহু নাম পদ যোজনা এইখিনি যাতে শিকিব পাৰে, শিকি আকৌ পিছৰ প্ৰজন্মক যাতে দিব পাৰে, পৰম্পৰাগতভাৱে চলি অহা বস্তুখিনি পিছৰ প্ৰজন্মলৈ বোৱাই নিব পাৰে, সেই আশাৰে আমি এই কৰ্মশালাটো দিছোঁ। আৰু বিশেষ কি ক'ম, আগন্তুক ৰঙালী বিহু আহি আছে, সকলোকে নৱবছৰৰ শুভেচ্ছা জনাইছোঁ। ধন্যবাদ। হয় নমস্কাৰ, ঝুমকা কলাকেন্দ্ৰৰ সৰ্জনত আৰু দেৰগাঁও বিহু ৰক্ষা সমিতিৰ তত্বাৱধানত তেওঁলোকে এইচ ডি বিহু আখৰাৰ আয়োজন কৰিছে। আমি সকলোৱে ভাল পাইছোঁ তেওঁলোকৰ এই কৰ্মক লৈ পিনে। আজি বিশেষকৈ আজিৰ দিনত কৰ্মশালাৰ বা আখৰাৰ প্ৰয়োজন আহি পৰিছে, যিহেতু গাঁও অঞ্চলত প্ৰায়ে আমি বিহু নেদেখাই হৈ পৰোঁ। আগতে যেনেদৰে গাঁৱৰ চোতালে চোতালে হুঁচৰি আছিল, আজিকালি সেইটো নেদেখা হ'লোঁ আমি। আৰু নতুন প্ৰজন্মই শিকিব ক'ৰ পৰা, সেইকাৰণে তেওঁলোকক শিকাবৰ কাৰণে আমি এনেদৰে সকলোৱে একত্ৰিত হ'বলগীয়া হৈছে। আৰু আমি আশা কৰিছোঁ আমি যিখিনি পাৰোঁ, যিখিনি জানো আমাৰ অভিজ্ঞতাৰ ফালৰ পৰা, তেওঁলোকক শুদ্ধ ৰূপত বিহু নাচটো শিকাবলৈ আমি যত্নপৰ হৈছোঁ। আৰু ভৱিষ্যতেও যাতে তেওঁলোকে এগৰাকী ভাল নাচনী হৈ বা বিহুৱতী হৈ এই দেৰগাঁও অঞ্চলৰ নাম উজ্বলাব পাৰে, তাক লৈ আমি সদায় আশাবাদী। আৰু আশা কৰিছোঁ যোৱা দুবছৰ যিদৰে আমাৰ বিহু আমি আশা কৰা মতে আয়োজন কৰিব নোৱাৰিলোঁ, এইবছৰ যাতে আমি সকলোৱে অসমবাসীয়ে একত্ৰিত হৈ আমাৰ হেঁপাহৰ ৰঙালী বিহুটো উদযাপন কৰিব পাৰোঁ। আৰু শেষত সকলোলৈকে মোৰ আৰু আমাৰ সকলো তৰফৰ পৰা আগন্তুক নতুন বৰ্ষ আৰু ৰঙালী বিহুৰ শুভকামনা জ্ঞাপন কৰিলোঁ। ধন্যবাদ। হয়, মই ঝুমকা কলাকেন্দ্ৰৰ অধ্যক্ষ হিচাপে আমাৰ বিদ্যালয়ৰ তথা দেৰগাঁও অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ সাংস্কৃতিক দিশৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি প্ৰত্যেক বছৰে বিহুৰ আখৰা কৰাই আহিছোঁ। এইবছৰ আগন্তুক বৰ্ষৰ দৰে কৰাইছোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাজত। সকলোৰে সম্পূৰ্ণ সহযোগিতা আগবঢ়াই আমাক সহযোগিতা আগবঢ়াইছে, বহুত ভাল লাগিছে। আৰু আমি আশা কৰিছোঁ যে দেৰগাঁও অঞ্চলৰ পৰা তথা আমাৰ স্কুলৰ পৰা একো একোগৰাকী বিহুৱতী সৰু বিহুৱতী বৰবিহুৱতী হৈ ওলাই যাওক আৰু আমাৰ কৃষ্টিটো জীয়াই ৰাখক।